নমস্কাৰ সকলোকে মই দিব্যে পুনৰবাৰ স্বাগতম জনাইছো মোৰ অন্য এটা ব্লগলৈ আৰু আজি ব্লগটোত মই আপোনালোকৰ আগত শ্বেয়াৰ কৰিবলৈ লৈ আহিছো বুৱা মেখেলা চাদৰ দুযোৰ আৰু মেখেলা চাদৰ কেইযোৰ কেনেকুৱা লাগিছে আপোনালোককো দেখাও সব মোৰ লগতে ভিডিঅটো প্ৰথমতে মই এযোৰ দেখাব লৈছো এই কাপোৰযোৰ একেবাৰে সিম্পল হয় কাপোৰযোৰ এইখন ইয়াৰ চাদৰখন এই চাদৰখনৰ গুটে কিনাৰটোত মই এনেকৈ দহি বাটি দিছো দহিখিনি অকমান আনকমনকে বাটিছো এইটো সাইডে দহিখিনি এনেকৈ ওলমি থাকে কিন্তু এইটো সাইডে দহিখিনি এনেকৈ ওলমি নাথাকে এইটো অকন বেলেগ কৰি দিছো তাৰ মানে এইটো সাইডৰ যিখিনি দহি আছে সেইখিনি একেবাৰে কিনাৰত নহয় আসলতে এইটো দেখিছেনে দুআঙল মান তলত মই এনেকৈ কৰি পেলাই দি দিছো তেতিয়া মানে পিন্ধিলে ওলমি থাকিব আসলতে এই কাপোৰযোৰ যেতিয়া মই পিন্ধিম তেতিয়া এই ওপৰৰ দহিখিনি ইয়াত এনেকৈ কাপোৰযোৰ লগালে এনেকৈ ওলমি থাকিব আৰু এইফালে তলৰ যিখিনি দহি তেতিয়া এইখিনি এনেকৈ হাতৰ সাইডে ওলমি থাকিব মই এখন তেনেকৈ দি দিছো আৰু গুটে ৰাউণ্ডটোত এনেকৈ দহি বটা আছে এইফালে এনেকৈ দহি বটা আছে আৰু মাজৰখিনি একো নাই মাত্ৰ এনেকৈ আগটোত এনেকৈ ঘৰ ঘৰকে দি দিয়া আছে আৰু মেখেলাখনো একেবাৰে সিম্পল হয় মেখেলাখনৰ মাত্ৰ এনেকৈ তলত আঁচু পাৰি দিয়া আছে আৰু একো কৰা নাই মেখেলাখন একেবাৰে সিম্পল আৰু এটো হৈছে ব্লাউজটো আৰু আজিকালি মানে কি হয় কাপোৰযোৰৰ লগত যেতিয়া মানে একেটা ৰঙৰে ব্লাউজটো হয় তেতিয়া কাপোৰযোৰ উজ্জ্বলতাটো অকমান কমি যায় তো হেতু কাৰণে মই ইয়াত হেউজিয়াত হালধীয়া মাৰি দিছো হাতখনত আৰু যিখিনি মানে ৰুলিং গুটে কাপোৰযোৰত আছে সেই ৰুলিংটো মই এনেকৈ দি দিছো আৰু পিঠিটো এনেকৈ ৰাউণ্ডকে কাটিছো আৰু তাৰ পিছৰ কাপোৰযোৰ হৈছে মোৰ এযোৰ আৰু এযোৰ মই এনেকৈ গ্ৰে কালাৰত এনেকৈ দিছো আৰু মিচিং ডিজাইনৰ এটা ঘাই দিছো ঘাইখিনিত বুলোৱা নাই বাৰু আৰু এনেকৈ কেবাটাৰ ৰং মিক্স কৰি পেলাই বুটাখিনি দি দিছো আৰু চাদৰখনৰ বুটাখিনি এনেকুৱা হয় আৰু মাজে মাজে ইয়াত যিকিটা ৰং মানে মই আসলতে ইয়াত আসলটো দিছো সেই ৰংগিটা মই এনেকৈ মাজে মাজে বুটা কৰি দিছো অকন হেঙাকে দিছো যেহেতু পটিটো দিছো আৰু পটিটোটো মই এনেকৈ আটাইকিটা ৰং মিক্স কৰিয়ে দি দিছো আৰু মেখেলাখনো তেনেকৈ দিছো এইখিনি হৈছে তলৰখিনি আৰু এইখিনি মাজত বুটা এইকেইযোৰে আছিলে মোৰ আজি আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিব লগা কাপোৰকেইযোৰ চাই কেনেকুৱা পালে জনাব আৰু এই কাপোৰযোৰ আসলতে মোৰ বিক্ৰী হৈ গ'ল এযোৰ মোৰ আছে হালতে বিক্ৰী হ'ল যেতিয়া মই বৈ থাকো তেতিয়া মানে দেখিয়ে কোনো কেতিয়াবা মানুহে লৈ লয় আৰু তেনেকৈ এযোৰ মোৰ বিক্ৰী হৈ গ'ল আৰু এই হেউজিয়াযোৰ মোৰ নিজৰ কাৰণে বৈছো চাই থাকিব নতুন নতুন ভিডিঅ' পাই থাকিব এনেকুৱা মই বোৱা কাপোৰো দেখাই থাকিম বাৰু আৰু আজিলৈ বাই বাই আৰু যদি মোৰ চেনেলটো আজি প্ৰথমবাৰ চাইছে তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো এবাৰ ছাবস্ক্ৰাইব কৰি দিব